আমি যিমান দূৰ খবৰ পাইছো যে 12 মাৰ্চৰ দিনাখন লোকসভা নিৰ্বাচনৰ অধিসূচনা জাৰি কৰিব কিন্তু ইতিমধ্যে সকলোতকৈ প্ৰথমতে ভাৰতীয় জনতা পাৰ্টিয়ে তেখেতসকলে প্ৰাৰ্থিত্ব ঘোষণা কৰিছে কেবাটাও সমষ্টিৰ আৰু অসমত গোটেই 11টা সমষ্টিৰ প্ৰাৰ্থিত্ব ঘোষণা কৰিছে বাকী 3টা সমষ্টি এৰি দিছে এখন ইউপিপিএলক দুখন অসম গণ পৰিষদক আৰু এই মুহূৰ্তত কথা পাতিবলৈ গুৱাহাটী লোকসভা সমষ্টিত এনডিএ আৰু বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধি বাইদেউ আমাৰ লগত উপস্থিত আছে বাইদেউ প্ৰথমতে আপোনাক নমস্কাৰ জনাইছো নমস্কাৰ হয় আপুনি প্ৰস্তুতি চলাই আছে মনোনয়ন দিবলৈ আপুনি বাট চাই আছে কি ক'ব সঁচাকৈ দলে আমাক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে গতিকে আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ নেতৃবৰ্গলৈ আমাৰ ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ গতিকে আমি সঁচাকৈ আমাৰ ভাল লাগিছে যে এগৰাকী কাৰ্যকৰ্তাক দলে প্ৰাৰ্থিত্ব প্ৰদান কৰিছে গতিকে ইয়াতকৈ ভাল কথা আৰু একো হ'ব নোৱাৰে হয় বাৰু সমষ্টিটো বহুত দীঘলীয়া সমষ্টি একেবাৰে খেত্ৰীৰ পৰা লৈ গোৱালপাৰালৈকে কেনেধৰণে প্ৰস্তুতি চলাইছে চাওক আপোনালোকে দেখিছে বা শুনিছে যে মই যিহেতু এগৰাকী কাৰ্যকৰ্তা গতিকে মই দলীয়ভাৱে প্ৰথমতে মোৰ গোটেই জাৰ্ণিটো আৰম্ভ কৰিছোঁ আমাৰ যিসমূহ কাৰ্যকৰ্তা আছে জিলাভিত্তিক বা মণ্ডল ভিত্তিক আমি প্ৰতিটো মণ্ডলে মণ্ডলে গৈছোঁ চাউথ কামৰূপৰ মণ্ডলসমূহত গ'লোঁ আমি যোৱাকালি গোৱালপাৰাৰ প্ৰতিটো মণ্ডলত আমাৰ কাৰ্যকৰ্তাসকলৰ লগত মত বিনিময় কৰিলোঁ অহাকালি আৰু পৰহি আমাৰ গুৱাহাটীৰ প্ৰতিটো মণ্ডলৰ কাৰ্যকৰ্তাসকলৰ লগত আমি মত বিনিময় কৰিম আমি ঠিক তেনেকৈ আমাৰ যি দলীয় আমাৰ যি ষ্ট্ৰেটেজি থাকে তেনেকৈ আমি আৰম্ভ কৰিছোঁ আৰু আগন্তুক দিনত আমি তেনেকৈ ৰাজ্যৰ মাজলৈ যাম আপুনি কিমান দূৰ আশাবাদী বাইদেউ যে এবাৰ আপুনি সংসদৰ মজিয়ালৈ যাব পাৰিব বহুত আশাবাদী আমি সম্পূৰ্ণ আশাবাদী কাৰণ আমাৰ নেতা নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমাক আগবঢ়াই দিছে গতিকে আমাৰ সম্পূৰ্ণ আশাবাদী আপোনাৰ এতিয়ালৈকে বিৰোধীয়ে প্ৰাৰ্থী ঘোষণা কৰা নাই কিন্তু আমি যদি কওঁ যে মানে আপোনাৰ মীৰা বৰঠাকুৰ যদি প্ৰাৰ্থী হয় তেতিয়াহ'লে ভাবেনে আপুনি ফাইট হ'ব বুলি চাওক কাৰ কোন প্ৰাৰ্থী হ'ব সেইটোতো মোৰ চিন্তনীয় বিষয় নহয় নহয় ভাৰতীয় জনতা পাৰ্টীয়ে মোক প্ৰক্ষেপ কৰিছে গতিকে মোৰ ষ্ট্ৰেটেজি মই বনাই আছো বাকী মই বেলেগৰ কথা চিন্তা কৰাৰ মোৰ তেনেকুৱা প্ৰয়োজন নাই আচলতে হয় আৰু সংসদৰ মজিয়ালৈ গ'লে এই ডাঙৰ সমষ্টিটোৰ আপোনাৰ প্ৰধান কি কাম হ'ব বুলি আপুনি ভাবে চাওক আপোনালোকে দেখিছেই যে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্ব যেতিয়াৰ পৰা চৰকাৰ হৈছে কেন্দ্ৰতে হওক বা ৰাজ্যতে হওক সকলো ফালৰ পৰা উন্নয়ন কৰি আছে গতিকে সেই উন্নয়নৰ ধাৰাত ময়ো মোৰ যোগদান আগবঢ়াম সেইখিনিয়ে মনটো কেনেকুৱা লাগি আছে যে আপুনি যদি জয় হয় তেতিয়াহ'লে আপুনি একেলগে তাত এখন ডাঙৰ এখন ক্ষেত্ৰ য'ত আপুনি কাউন্সিলৰ আছিলে ডেপুটি মেয়ৰ আছিলে তালৈকে যাব কেনেকুৱা লাগি আছে মনটো মনটোতো খুবেই ভাল লাগিছে কাৰণ নৰেন্দ্ৰ মোদী ডাঙৰীয়া সকলোৰে কাৰণে একজন আদৰ্শ পুৰুষ সেয়া মই যিখন সংসদ সেই সংসদ ভৱনটোত আমাৰ সকলোৰে শ্ৰদ্ধাৰ বিশ্বৰ নেতা নৰেন্দ্ৰ মোদী ডাঙৰীয়া থাকিব তাত ইমান বৰেণ্য নেতাসকল থাকিব তেখেতসকলৰ পৰা শিকিব পাৰিম তেখেতসকলৰ পৰা শুনিব পাৰিম আৰু তেখেতসকলৰ লগত একেলগে বহি যেতিয়া কাম কৰাৰ সুযোগ পাম তাতকৈ মই ভাবোঁ আৰু জীৱনত আৰু ভাল লগা কথা একো হ'ব নোৱাৰে মানে আপুনি পঢ়ি থাকোঁতে বা সৰুতে খেলি থাকোঁতে কেতিয়া ভাবিছিল নে যে আপুনি কেতিয়াবা এনেধৰণে সুযোগ পাব আচলতে মই কেতিয়াও ভবা নাছিলোঁ যে ৰাজনীতিত যাম মই সৰু থাকোঁতে গতিকে মই যিহেতু শিক্ষকতা কৰিছিলোঁ গতিকে মোৰ শিক্ষকতাটোৱে মোৰ ভাল লাগিছিল তেতিয়া কিন্তু মই যেতিয়া লাহে লাহে ডাঙৰ হ'লোঁ আৰু মোৰ বিয়াৰ পিছত বিশেষকৈ আচলতে মই কাউন্সিলৰো মানে যদিও মই মানে 98তে মই পাৰ্টীৰ সদস্যতা লৈছিলোঁ কিন্তু মই কেতিয়াও ইলেক্টৰেল পলিটিক্সত আহিম বুলি ভবা নাছিলোঁ তাৰপিছত মই 2013ত মই মোক তেতিয়া স্বামীয়ে ক'লে আচলতে যে মই ইলেক্টৰেল পলিটিক্সত আহিব লাগে মই কাউঞ্চিলৰ হিচাপে মানে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব লাগে আৰু ঠিক তেনেকৈ তাৰপিছত আৰু কিন্তু দলে মোক ইমান সুযোগ আৰু সুবিধা দিছে কাম কৰাৰ গতিকে মই আৰু পিছফালে চাবলগীয়া হোৱা নাই ৰাজনীতিৰ খুব ভাল লগা এটা বিষয় হ'ল কাৰণ ৰাজনীতি কৰিলে সদায় ৰাইজৰ মাজত থাকিব পাৰি আৰু ৰাইজৰ মাজত থাকি পেলাই খুব ভাল লাগে গতিকে এতিয়া মোৰ সকলোতকৈ ভাল লগা কামটোৱে হৈছে ৰাজনীতি বাইদেউ আপুনি যিহেতু ডেপুটি মেয়ৰো আছিলে আৰু কাউঞ্চিলৰ আছিলে মই বাকী অঞ্চলৰ কথা বাদ দিলোঁ গুৱাহাটী মহানগৰীত প্ৰধান কি কি সমস্যা আছে বুলি আপুনি ভাবে চাওক গুৱাহাটী মহানগৰীত আচলতে আমাৰ তেতিয়া সমস্যা আছিল এতিয়া নহয় সমস্যা না এতিয়া সমস্যা সমাধানৰ পথত গতিকে আমাৰ বিভিন্ন সমস্যা আছিল কিন্তু আমাৰ নেতা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত সকলো সমস্যা এতিয়া সমাধানৰ পথত আপোনালোকে জানেই যে তেখেতে হয় সেই প্ৰচেছটো তেখেতে কৰি আছে অতি সোনকালে গুৱাহাটীবাসী ৰাইজে পানী খাবলৈ পাব সেইটো
ঠিক আছে ধন্যবাদ আপোনালোক সকলোকে ধন্যবাদ জানাইছো ধন্যবাদ হয় আসলে বিজুলি কলিতা মেধি বাইদেউ তেখেতে মনোনয়ন পত্র দাখিল করা নাই কিন্তু তেখেতে যেহেতু প্রার্থী হিসাবে বিজেপি ঘোষণা করেছে গতিকে তার পিছত তেখেত উৎফুল্লিত হয়ে আছে আশাবাদী যাব হব সেই কথাটা এটাও কব পড়া যাওয়া কারণ কিয় বিরোধীয়ে এতালেকে প্রার্থিত্ব ঘোষণা করা নাই আর এই মুহূর্তে গুয়াহাটি মহানগর যে সমস্যা বা কৃত্রিম বানপানী সকলখিনি রোধের কারণে সরকারে চেষ্টা চলাইছে বলে কৈছে আর এটা ডাঙর সমষ্টি এই সমষ্টি একেবারে আপনি ক্ষেত্রীর পর আরম্ভ করে গোয়ার পর আর হাজর মানে জালুকবাড়ি পার হয়ে গই আর এফালে আপনার কমলপুর ওসরলৈকে আছে গতি ডাঙর সমষ্টি এটা এই সমষ্টিট যিখিনি সমস্যা আছে এইখানে সমস্যা তখন জয় হলে এইখানে সংসদের মজা দাঙি ধরব বলে আমার নিজের নর্থ ইষ্টের এইখানে মূরত জানাই ধন্যবাদ।